লাচিত বৰফুকনৰ মৈদাম দেখাবলৈ আহিছো আৰু যোৰহাটতে আছে লাচিত বৰফুকনৰ মৈদাম। বহুতে নাজানে, আচলতে ময়ো জনা নাছিলো, কিন্তু জানিলত দেখাবলৈ আহিলো আৰু ভাবিলো আপোনালোককো দেখাওঁ তেনেহলে। আৰু আজি এই ব্লগটো চাই থাকক, ভাল লাগিলে তেনেহলে শেষত লাইক এটা কমেন্ট এটা কৰি জনাবলৈ নাপাহৰিব। বলক তেনেহলে এতিয়া আমি গৈ আছো লাচিত বৰফুকনৰ মৈদাম চাবলৈ কাৰণে, হেৰি যোৰহাট লাডুগুৰিত আছে, তেনেহলে চাই থাকক ভিডিঅ'টো, লাইক কৰিব, সাবস্ক্রাইব কৰিব আৰু তলত থকা ঘণ্টিটো বজাই দিব। আৰু কেলে ঘণ্টিটো বজাবলৈ ক'লো, ঘণ্টিটো বজাই দিলে আপোনালোকে তেওঁ কৰা ভিডিঅ'বিলাক আগতীয়াকৈ আপোনালোকে চাবলৈ পাব। বাই বাই। এয়া আমি আহি পালোহি লাচিত বৰফুকন মৈদামৰ, এইখনে গেট হ'ল প্ৰথম গেট। এইফালে দেখা পাব হাইৱে ৰুটটো, এইফালে শিৱসাগৰ ফালৰ পৰা আহিলে লেফ্ট চাইড পৰে আৰু যোৰহাট ফালৰ পৰা আহিলে ৰাইট চাইডে পৰিব। ইয়াৰ পৰা 3 কিলোমিটাৰমান সোমালেই হৈ যাব, 2-3 কিলোমিটাৰমান, ৰাস্তাও বহুত ভাল। ঠিক আছে, তেনেহ'লে চাই থাকিম। আহি পালোহি লাচিত বৰফুকনৰ মৈদাম, এইখন গেট, এইফালে আছে টিকেট কাউণ্টাৰ আৰু এজনৰ 10 ৰুপিজকৈ লয়। আমাৰ টিকেট কৰা হৈ গ'ল, এতিয়া ব'লক তেনেহ'লে ইয়াৰ ভিতৰলৈ যাওঁ। এয়া আমাৰ বিশ্ব, দেখিছে ইমান ধুনীয়া এখন পাৰ্ক হয়, আৰু লগতে আছে পুৰণি পুৰণি এইবোৰ বস্তু চাবলৈ পাৰিব ধুনীয়াকৈ। আছে লাচিত ভৱন, ইয়াত পুৰণি পুৰণি বস্তু আছে নিশ্চয় চাগে, যদি এলাও আছে নিশ্চয় আপোনালোকক চাম, তেনেহ'লে আহক। এতিয়া ব'লক ভিতৰলৈ যাওঁ। আমাৰ লগত আছে এয়া ৰাহুল, মোৰ ভাইটি লগৰ, আৰু এইফালে এয়া ভাইটি, এইটো অকণমানি টিকলা জোনাক। জোনাক হাই কোৱা। এতিয়া ব'লক তেনেহ'লে ভিতৰলৈ যাওঁ। ইয়াত সোমোৱাটো এলাও আছে, আমি সোমাই মেলি আহিলোঁ। বহুত পুৰণি পুৰণি বস্তু সংগ্ৰহ কৰি ৰাখিছে, আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ তেনেহ'লে চাওক। দেশতকৈ মোমাই ডাঙৰ নহয়, তেওঁৱেই হ'ল লাচিত বৰফুকন। এয়া লাচিত বৰফুকনৰ মৈদাম, এয়া আপোনালোকে চাওক। আচলতে যোৰহাটতো যেন লাচিত বৰফুকনৰ মৈদাম আছে এইটো কথা চাগে বহুতে নাজানে, হয়তো ময়ো জনা নাছিলোঁ, ময়ো আজিহে গম পাইছোঁ ইয়ালৈ আহি। আপোনালোকো আহিব, ধুনীয়া এখন পাৰ্ক আছে, সৰু পাৰ্ক, চিলড্ৰেন পাৰ্কে হয়, আৰু লগতে মৈদামো চাব পাৰিব আৰু ধুনীয়া ধুনীয়া পুৰণি বস্তুও চাব পাৰিব। ইয়াত লাচিত ভৱন আছে, আপোনালোকে আহক অতি সোনকালে, এণ্ট্ৰি ফিজ মাত্ৰ 10 ৰুপিজ হয়। ইমান ধুনীয়াকৈ তেওঁ সংগ্ৰহ কৰি ৰাখিছে এয়া দেখি পাইছে, তেওঁ এজন বীৰ আছিল সেইটোতো বহুতে জানেই বুলিনো ক'ম আৰু তেওঁৰ বিষয়েলৈ, যিসকলে জানে
নিশ্চয় গম পাবয়ে লাচিত ভৱনত বহুত পুৰণি পুৰণি বস্তু আছে আপোনালোকৰ বাচ্চাসকলক লৈ আহক তেওঁলোকেতো জানিলে বহুতে ভাল পাব আৰু নতুন প্ৰজন্মসকলেও চাগে বহুতে নাজানে যেন লাচিত বৰফুকনৰ মৈদাম যোৰহাটতে আছে তেওঁলোকো আহক আৰু অতি সোনকালে আহি চাই যাওক কি ভাল পাব নিশ্চয় এতিয়া অকণমান মই পাৰ্কখনো দেখাই দিওঁ গম পোৱা নাছিলো যেতিয়া সি মাইনাই ক'লে তেতিয়াহে মই গম পাই গৈছিলো যে কিবা এটা আছে বুলি আপোনালোকৰো নিশ্চয় তেনেকুৱাই হ'ব যিসকলে গম নাপায় ভিডিঅ'টো চাই নিশ্চয় আহক লাচিত বৰফুকনৰ মৈদাম চৌকি ভাল লাগিছে নজনা কথা এটা আচলতে জানিছো এজন মহাবীৰ তেওঁৰ মৈদাম যেন আমি চাব পাৰিছো আমাৰো ভাগ্যৱান বুলিয়ে ক'ব লাগিব যেনেকৈ চৰাইদেউ মৈদাম তেনেকৈ এয়া লাচিত বৰফুকনৰ মৈদামো ইয়াতো আছে যোৰহাটতে আমি যোৰহাটবাসীৰ মানুহ হয়ে আচলতে তেওঁ মৈদাম ইয়াত আছে বুলি আমি গম নাপাওঁ ঠিক আপোনালোকৰো তেনেকুৱাই হৈছে চাগে যিসকল যোৰহাটবাসী ৰাইজ আপোনালোক আহক অতি সোনকালে আৰু আপোনালোকৰ বাচ্চাসকলকো লৈ আহক নজনা কথা আচলতে জানিব পাৰিব ইয়ালৈ আহিলে ধুনীয়া ধুনীয়া বস্তু চাব পাৰিব পুৰণি পুৰণি বস্তু সেয়া আপোনালোকক দেখালোঁ এতিয়া আমি গৈ থাকোঁ তেনেহ'লে এতিয়া আমি যাওঁ আপোনালোকক ধুনীয়া এখন মৈদাম দেখালোঁ লাচিত বৰফুকনৰ আৰু আপোনালোকো আহিব আৰু আপোনালোকৰ বাচ্চাসকলক লৈ পেলাই তেনেহ'লে এতিয়া মই ব্লগটো ইমানতে সামৰণি মাৰোঁ আজিৰ ব্লগটো যদি চাই ভাল লাগিলে তেনেহ'লে শেষত লাইক এটা কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তলতে থকা ন'টিফিকেশ্যনৰ বেল আইকনত এবি অল কৰি থ'ব যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যনত পাই থাকে আকৌ নেক্সট ভিডিঅ' লগ পাম আজিলৈ আহোঁ তেনেহ'লে